নমস্কাৰ মই ঋতুস্মিতা কংগ্ৰেছ নহয় বিজেপি নহয় জনতা ভৱন দখল কৰিব ৰাইজে সেইবাবে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত 70টা জাতীয় সংগঠন বিলাসী থেনা আৰু সংযুক্ত আঞ্চলিক দলৰ ঐক্যবদ্ধ প্ৰচেষ্টাত গঠন হ'ল ৰাইজৰ দল নকলেও হ'ব এই নতুন দলটো গঠনত মুখ্য সংগঠকৰ ভূমিকা পালন কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে যাৰ আছে দয়াং টেঙানিৰ পৰা ৰাইজৰ দললৈ এক বৰ্ণিল ইতিহাস কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ৰাজনৈতিক যাত্ৰাৰ প্ৰাৰম্ভণিত এবাৰ উনুকিয়াই চাওঁ হওক সেই ইতিহাস চন 2002 গোলাঘাট জিলাৰ টেঙানি বেদখলকাৰী আখ্যাৰে শাসকতন্ত্ৰৰ বৰ্বৰতাৰে উচ্ছেদ চলাইছিল টেঙানিৰ খিলঞ্জীয়া ৰাইজক হাতী লগাই প্ৰশাসনে তছনছ কৰিছিল টেঙানিৰ ৰাইজৰ সপোনৰ পঁজা দৰিদ্ৰ জনতাৰ ওপৰতো সমানে চলিছিল প্ৰশাসনৰ আক্ৰমণ গৃহহীন হৈ পৰা জনতাই আশ্ৰয় লৈছিল অস্থায়ী শিবিৰ আৰু গছৰ তলত আবাল বৃদ্ধ বনিতাৰ পৰা গৰ্ভৱতী মহিলালৈকে শীতৰ জাৰত সকলোৱে কঁকবকাইছিল মুকলি আকাশৰ তলত আৰু সেই সময়তে কটন কলেজৰ পৰা দুৰ্ভগীয়া জনতাৰ ওচৰত উপস্থিত হৈছিল এজন মেধাৱী ছাত্ৰ নাম তেখেতৰ অখিল গগৈ অখিল গগৈৰ নেতৃত্বত টেঙানিবাসীয়ে আৰম্ভ কৰিলে ভূমি অধিকাৰৰ সংগ্ৰাম 2002 চনত টেঙানিবাসীয়ে অখিল গগৈৰ নেতৃত্বত গঠন কৰিলে বৃহত্তৰ টেঙানি উন্নয়ন সংগ্ৰাম সমিতি সমিতিৰ নেতৃত্বত অধিক তীব্ৰতৰ হ'ল টেঙানিবাসীৰ সংগ্ৰাম খিৰঞ্জীয়াৰ ভূমি অধিকাৰ তথা ভূমিপত্তাৰ দাবীত গুঞ্জৰিত হ'ল টেঙানিৰ আকাশপথা একে সময়তে নগা আগ্ৰাসনেও বিপৰ্যস্ত কৰি ৰাখিছিল দয়াংবাসীৰ জনজীৱন নগা আগ্ৰাসন প্ৰতিৰোধ তথা আন্তঃৰাজ্যিক সীমা সমস্যা সমাধানৰ দাবীত 2004 চনত গঠন হ'ল দয়াং মুক্তি সংগ্ৰাম সমিতি আৰম্ভ হ'ল বৃহত্তৰ টেঙানি উন্নয়ন সংগ্ৰাম সমিতি আৰু দয়াং মুক্তি সংগ্ৰাম সমিতিৰ যৌথ আন্দোলন ভূমিপত্তা আন্তঃৰাজ্যিক সীমা সমস্যা সমাধানৰ দাবীত দয়াং টেঙানিত ৰূপায়ণ হ'ল কেইবালানিও গণ আন্দোলন সেই একেই বৰ্বৰতা সংগ্ৰামী জনতাৰো একেই জহতা গৰ্ভৱতী মহিলাৰো পেটত আৰক্ষীৰ গুৰ বহন কৰি অব্যাহত ৰাখিলে সংগ্ৰামী ধাৰা অসমৰ ইতিহাসত যেন সূচনা হ'ল এক অনন্য বিদ্ৰোহ ধাৰা জন্ম হ'ল নিষ্পেষিত বঞ্চিত আৰু শোষিত জনতাৰ অধিকাৰ প্ৰাপ্তিৰ এখন নতুন সংগ্ৰাম অখিল গগৈৰ নেতৃত্বত আৰম্ভ হোৱা এই সংগ্ৰামক লাহে লাহে ৰাজ্যিক পৰ্যায়লৈ বিস্তাৰিত কৰাৰ ধাৰা আৰম্ভ কৰা হ'ল দয়াং টেঙানিৰ ভুক্তভোগীসকলৰ দৰেই সমগ্ৰ অসমৰ নিপীড়িত শোষিতসকলৰ মুক্তিৰ স্বাৰ্থত এখন বৃহত্তৰ সংগ্ৰামৰ প্ৰস্তুতি চলোৱা হ'ল আৰু সেই অনুসৰিয়ে 2005 চনৰ 20 জুনত গঠন কৰা হ'ল কৃষক মুক্তি সংগ্ৰাম সমিতি মাতৃগৰ্ভতে সংগ্ৰামৰ উকমুকনি তুলি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে অসমৰ ইতিহাসত সূচনা কৰিলে এক অনন্য কৃষক সংগ্ৰাম খিৰঞ্জীয়াৰ ভূমি অধিকাৰৰ পৰা নদী বান্ধ বিৰোধী আন্দোলনলৈকে দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰোধিতাৰ পৰা টোলগেট বিৰোধী আন্দোলনলৈকে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সৃষ্টি কৰিলে নৱজাগৰণৰ 2011 চনত কৃষক মুক্তি সংগ্ৰাম সমিতি জঁপিয়াই পৰিল বৃহৎ নদী বান্ধ বিৰোধী আন্দোলনত নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পলৈ কঢ়িয়াই অনা যন্ত্ৰাংশ অৱৰোধ কৰি আৰম্ভ কৰিলে নদী বান্ধ বিৰোধী আন্দোলনৰ লখিমপুৰ জিলাৰ মাজমজিয়াত নদী বান্ধৰ যন্ত্ৰাংশ অৱৰোধ কৰি অসমবাসীক জগাই তুলিলে বৃহৎ নদী বান্ধৰ বিৰুদ্ধে কি দিন কি ৰাতি ৰ'দ বৰষুণ কাটি কৰি শীতৰ প্ৰচণ্ড জাৰত ৰঙা নদীৰ পাৰত অৱৰোধ শিবিৰ পাতিলে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এই আন্দোলনৰ বাবে সাময়িকভাৱে বন্ধ কৰা হয় নদী বান্ধৰ নিৰ্মাণ কাৰ্য বৃহৎ নদী বান্ধ বিৰোধী আন্দোলনৰ সমান্তৰালভাৱে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ভূমি অধিকাৰৰ সংগ্ৰাম খিলঞ্জীয়াৰ ভূমি অধিকাৰৰ দাবীত বিভিন্ন স্থানত প্ৰবল গণসংগ্ৰাম গঢ়ি তোলে সংগঠনটোৱে লুহিয়া বুৰাকিয়াৰ হাতত অসমীয়াৰ মাটি গতাই দি অসমীয়া খিলঞ্জীয়াক ভূমিহীন কৰাৰ প্ৰচেষ্টাৰ বিৰুদ্ধে জাগ্ৰত হৈ উঠে কৃষক মুক্তি সংগ্ৰাম সমিতি গুৱাহাটীত খিলঞ্জীয়া ভূমিহীন লোকৰ ভূমিসত্ত্বাৰ দাবীত 2014 চনত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে তুংগত কৰি তোলে সংগ্ৰাম সেই সময়তে ফেব্ৰুৱাৰী মাহত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্যই ভূমি অধিকাৰৰ দাবীত অসমৰ ইতিহাসত এক নজিৰবিহীন অধ্যায় লিপিবদ্ধ কৰে 2014 চনৰ ফেব্ৰুৱাৰী মাহত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্য প্ৰণৱ বড়োৱে ভূমি অধিকাৰৰ দাবীত নিজৰ দেহ অগ্নিদগ্ধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে ভূমিহীন লোকৰ ভূমিৰ অধিকাৰৰ দাবীত নিপীড়িতৰ মুক্তিৰ দাবীত এজন ব্যক্তিয়ে নিজকে কেনেকৈ শেষ কৰি দিব পাৰে তাৰে নিদৰ্শন দাঙি ধৰিলে প্ৰণৱ বড়োৱে নদী বান্ধ বিৰোধী আন্দোলন আৰু ভূমি অধিকাৰ আন্দোলনৰ সমান্তৰালভাৱে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে অব্যাহত ৰাখে সেই সময়ৰ কংগ্ৰেছ চৰকাৰৰ দুৰ্নীতিৰ বিৰুদ্ধে আন্দোলন RTIৰ জৰিয়তে চৰকাৰৰ ব্যাকুম কেলেংকাৰী আৰু দুৰ্নীতিৰ ৰাইজৰ আগত প্ৰকাশ কৰি চৰকাৰৰ মূৰৰ কামোৰণি হৈ পৰে
কৃষক মুক্তির কর্মী জেল যাত্রার বাট মুকলি হয়ে পড়ে। অখিল গগৈকে ধরে সেই সময়ের নেতাসকলে দীর্ঘদিন ধরে কারাবাস খাটিব লগাত পড়ে। রাষ্ট্রীয় নিরাপত্তা আইনের অধীনত শতাধিক দিন অখিল গগৈ কারাবন্দী হয়ে পড়ে, কিন্তু তার মাজতো টোলগেট বিরোধী আন্দোলন, নাগরিকত্ব সংশোধনী আন্দোলন অব্যাহত রাখে সংগঠনটোৱে। রাজহুয়া ধনেরে নির্মিত পথত টোলগেট স্থাপনের বিরুদ্ধে এসময়ত সরব হয়ে উঠে কৃষক মুক্তি সংগ্রাম সমিতি। রহাকে আদি করে বিভিন্ন স্থানত স্থাপন করা টোলগেট সমূহ বন্ধ করবলৈ প্রবল আন্দোলনের সূচনা করে কৃষক মুক্তি সংগ্রাম সমিতিয়ে। রহার টোলগেট বন্ধ করবলৈ দুটা বছর পূর্বে কৃষক মুক্তি সংগ্রাম সমিতিয়ে রূপায়ণ করে এক বৃহৎ আন্দোলন। সেই আন্দোলনের পাছতে প্রশাসনে রহার টোলগেট বন্ধ করবলৈ বাধ্য হয়ে পড়ে। নাগরিকত্ব সংশোধনী বিধেয়কের বিরুদ্ধেও প্রথমেরপরাই সরব হয়ে উঠে সংগঠনটো, কিন্তু তারই অপরাধত সংগঠনটোর চারিজনকে কেন্দ্রীয় নেতৃত্ব কারাবন্দী করে বিজেপি সরকারে। এন আই এর গোচরত অভিযুক্ত করে এই চারি কারাবন্দীর তিনজনক শেহতীয়াক মুক্তি করে দিয়ে, যদিও আজিও কারাবন্দী হয়ে আছে সংগঠনটোর উপদেষ্টা অখিল গগৈ। ইয়ার মাজতে আজি কৃষক মুক্তি সংগ্রাম সমিতিয়ে সংযুক্ত আঞ্চলিক দল আর বীরলাচিত সেনাক লগত লৈ সত্তর সংগঠনের ঐক্যবদ্ধ প্রচেষ্টার ঘোষণা করে নতুন এটা আঞ্চলিক রাজনৈতিক দল, নাম রাইজর দল। কিন্তু দৈয়াং টেঙানীরপর উলাই অহা এই সংগঠনটোৱে বিজেপি কংগ্রেসের দরে ধন বলর দলক প্রত্যাহ্বান জানাই দখল করব পারিবনে দিসপুরের মসনত? দৈয়াং টেঙানীরপর রাইজর দললৈ এই সফল যাত্রার আর কিমান দূর দিসপুরলৈ?